নমস্কাৰ প্ৰিয় শ্ৰোতাবৃন্দ আপোনালোকলৈ আগবঢ়াব বিচাৰিছো মোৰ এটি স্বৰচিত কবিতাৰ আবৃত্তি। কবিতাৰ শিৰোনাম তুমি ভাল পোৱা সেই ৰং মোৰো প্ৰিয়। মোবাইল কেমেৰাৰ লেন্সখনেই যথেষ্ট তোমাৰ ধুনীয়া ফটোখন ধৰি ৰাখিবলৈ। মনৰ ফলকত আঁকিছো তোমাৰ ছবি, আতুম টকাৰিকৈ ওলমাই ৰাখিছো হৃদয়ৰ বেৰত তোমাৰ সেই আকাশ নীলা চাদৰৰ ফটোখনি। তুমি জানানে তুমি ভাল পোৱা সেই ৰং মোৰো প্ৰিয়। সেয়ে হয়তো তোমাক সেই ৰঙৰ সাজত দেখিলে মোৰ হৃদয়ৰ চহৰত যাক প্ৰেমৰ বতাহ বলে গোপনে। তুমি চঞ্চলা শিমলুৰ ৰঙা পাহি, মৌপিয়াই চুমা খোৱা মদাৰৰ লাজুকী হাঁহি, অভিমানী পলাশৰ ৰঙেৰে ৰাঙলী তুমি ফাগুনৰ বাউলী পচোৱা। তুমি সৌন্দৰ্যৰ ৰাণী, ইমান ধুনীয়া তোমাৰ কাজলখনা দুচকুৰ নীলা। নীলাজ হৈ পৰো মই তোমাক এবাৰ চুই চোৱাৰ হেঁপাহত। ইমান ধুনীয়া তোমাৰ গুলপীয়া ওঠৰ মিঠা হাঁহি, মতলীয়া হৈ পৰো মই তোমাৰ অনুভৱৰ ৰাগীত। মোবাইল কেমেৰাৰ লেন্সখনেই যথেষ্ট তোমাৰ ধুনীয়া ফটোখন ধৰি ৰাখিবলৈ। সেয়ে মই ভাল পোৱা প্ৰিয় ৰঙৰ সাজযোৰ পিন্ধি তুমি আহিবাচোন, তেতিয়া মোৰ হৃদয়ৰ চহৰত ফাগুন নামিব। তোমাৰ আলিংগনত সেউজীয়া হ'ব মোৰ প্ৰেমৰ সপোন। এতিয়া বসন্তৰ প্ৰতীক্ষাত উৎকণ্ঠিত মোৰ হৃদয়ৰ চহৰখন। এতিয়া বসন্তৰ প্ৰতীক্ষাত উৎকণ্ঠিত মোৰ হৃদয়ৰ চহৰখন।